নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ ইউটিউব চেনেল কুমাৰ বাসন্ত আছামলৈ। এই ভিডিঅ'টো মূলতঃ মই আলোচনা কৰিম টেষ্ট ভোট কি আৰু যদিহে টেষ্ট ভোট কোনো এটা পুলিং ষ্টেচনত হয় তেতিয়াহ'লে কি পদক্ষেপ ল'ব লাগিব মানে ৰুলখিনি কি সেই কথাখিনি মই কৈ দিম আৰু এই কথাকেইটা জনাটো খুবেই প্ৰয়োজন। সাধাৰণ ভোটাৰেই হওক কিংবা প্ৰিজাইডিং অফিচাৰেই হওক বা পুলিং অফিচাৰেই হওক সকলোৱে এই কথাটো জনাটো খুবেই প্ৰয়োজন। এতিয়া টেষ্ট ভোট হৈছে যেতিয়া এজন ভোটাৰে গোটেই প্ৰচেছটোত গৈ আছে, ফাৰ্ষ্ট পুলিং অফিচাৰ ওচৰত গ'ল, তাৰপৰা ছেকেণ্ডত গ'ল, তাৰপৰা থাৰ্ডত গ'ল। থাৰ্ডত যোৱাৰ পিছত থাৰ্ড পুলিং অফিচাৰজনে বেলট ইছ্যু কৰিলে, তাৰপিছতে তেওঁ ভোট দিবলৈ ভোটিং কম্পাৰ্টমেণ্টৰ ভিতৰত সোমালে। তাৰপিছত বেলটত মানে বেলট ইউনিট যিটো মেচিনৰ কথা কৈছোঁ, EVM মেচিনটো যেতিয়া ভোট দিব, EVM বুলি কওঁতে কণ্ট্ৰল ইউনিট আৰু বেলট ইউনিট এই দুয়োটাকে EVM কয় আৰু আজিকালি শেহতীয়াকৈ ভিভিপেটটো তাৰ লগত সংযোগ হৈছে, মানে EVMৰ লগত ভিভিপেটটো সংযোগ হৈছে। এতিয়া সেই EVMৰ বেলট ইউনিটত যেতিয়া গৈ পেলাই বুটনটো টিপিব, কোনো এজন প্ৰাৰ্থীক তেওঁ ভোট দিব বিচাৰিছে, তেওঁ বেলটটোত বুটনটো টিপি দিব। টিপি দিয়াৰ লগে লগে 7 ছেকেণ্ডৰ কাৰণে ভিভিপেটৰ ডিছপ্লেত কোনটো প্ৰতীকত ভোট দিছে সেই প্ৰতীকটো ওলাব, মানে ডিছপ্লেখনত ভিভিপেটত কি হ'ব 7 ছেকেণ্ডৰ কাৰণে দেখা পাব। এতিয়া দেখা পোৱাৰ পাছত যদিহে ভোটাৰজনে কয় যে তেওঁ যিটো দলত ভোট দিছিলে সেই প্ৰতীকটো ওলোৱা নাই, বেলেগ এটা প্ৰতীক ওলাইছে, হয়তো তেওঁ অন্যমনস্ক হৈও সেই কমপ্লেইনটো দিব পাৰে। যদি তেনেধৰণৰ অভিযোগ দিয়ে তেতিয়াহ'লে তেওঁ প্ৰথমতে প্ৰিজাইডিং অফিচাৰে কথাটো বুজাব যে আমি এইটো মকপোল লৈছিলোঁ, মকপোলততো এইখিনি একো অসুবিধা হোৱা নাই, গতিকে প্ৰতিটো দলৰ বা প্ৰতিজন কেণ্ডিডেটৰ পুলিং এজেণ্টে গোটেই মকপোল চাইছে, মকপোল চাৰ্টিফিকেটত চহী কৰিছে, বা মকপোলত আমি 50টা ভোট লৈছোঁ, তাততো মেচিনে একো ভুল কৰা নাই, গতিকে এইটো কেতিয়াও ভুল কৰিব নোৱাৰে। সেই ভোটাৰজনক প্ৰথমতে পতিয়ন নিয়াবলৈ চেষ্টা কৰিব লাগিব যে প্ৰকৃততে মেচিনে মাজতে ভুলকৈ একো নকয় আৰু মেচিনটো ভুল নে শুদ্ধ এইটো মকপোলৰ সময়তে গোটেইটো পৰীক্ষা কৰা হৈছিল। গতিকে সেই পুলিং এজেণ্টকেইজনকো তেওঁ দৰকাৰ হ'লে সোধপোছ কৰিব, তেওঁতো নিৰ্দিষ্ট কোনো কেণ্ডিডেটৰ ইণ্টাৰেষ্টৰ হ'ব, গতিকে সেই কেণ্ডিডেটৰ পুলিং এজেণ্টে যদি কথাটো কয় বা তেওঁৰ কথাত যদি সৈমান হয় তেতিয়া তেওঁ ভোট দি পেলাই গুচি যাব, তেতিয়া একো সমস্যা নহয়। আৰু যদিহে তেওঁ আপত্তি কৰে যে নহয় মই য'ত ভোট দিছোঁ সেইটো প্ৰতীক ওলোৱা নাইতো, বেলেগ এটা প্ৰতীক ওলাইছে, ইয়াত এটা গুৰুতৰ বিসংগতি আছে, গতিকে এইখিনি মানে জালিয়াতি হৈছে, মানে মই ভোট দিছোঁ এঠাইত আৰু ইয়াতে বেলেগ এটাত মানে এণ্ট্ৰি হৈছে ভোটটো। গতিকে তেওঁক যদি কোনো কথাতে মানে বুজাই সৈমান কৰাব নোৱাৰি, তেতিয়া প্ৰিজাইডিং অফিচাৰে সেই ভোটাৰজনক বুজাই দিব যে আপুনি যিখিনি কমপ্লেইন কৰিছে সেই কমপ্লেইন কৰাৰ অধিকাৰ আছে, আপুনিহে যদিহে তাত ভুল দেখিছে। কিন্তু এই কমপ্লেইনটো কৰাৰ কাৰণে আপোনাৰ এটা টেষ্ট ভোট ল'ব লাগিব, তেতিয়া সেই টেষ্ট ভোটৰ কথাটো আহিব। টেষ্ট ভোট তেতিয়াই হ'ব, মানে টেষ্ট কৰিব বস্তুটো ভুল নে শুদ্ধ, সেইটো মেচিনটো টেষ্ট কৰিব লাগিব, বুজি পাইছে? গতিকে টেষ্ট ভোট কৰিবলৈ যোৱাৰ আগত কিন্তু প্ৰিজাইডিং অফিচাৰে তেখেতক কিছুমান প্ৰচেছ আছে আৰু কথাখিনিও কৈ দিব লাগিব যে টেষ্ট ভোট ল'ম, হয় আপুনি পুনৰ আকৌ ভোট দিব পাৰিব, কিন্তু ভোট দিবলৈ যাওঁতে আপুনি সকলোৰে সন্মুখত ভোট দিব লাগিব। পুলিং এজেণ্ট বা প্ৰিজাইডিং মানে পুলিং অফিচাৰ, পুলিং এজেণ্ট এই সকলোৰে উপস্থিতিত যিহেতু ভোট দিব লাগিব, তাত প্ৰিজাইডিং অফিচাৰো থাকিব, মানে গোটেই ভোটিং কম্পাৰ্টমেণ্টত মানে চিক্ৰেচিৰ কথা নাথাকে আৰু তাতে সকলোৱে অপেনকৈ ভোট দিব লাগিব, কাৰণ কথাটো হয়নে নহয় চাব লাগিবতো। কিন্তু যদিহে তেওঁ মিছা প্ৰমাণিত হয়, মানে তেওঁ যিহত ভোট দিছে সেইটোৱে যদি ওলায়, তাৰমানে মেচিনে যদি শুদ্ধকৈ কাম কৰাটো প্ৰমাণিত হয়, তেতিয়াহ'লে তেওঁৰ কিন্তু পানিছমেণ্ট থাকিব। মানে যিজন ভোটাৰে মিছা অভিযোগ কৰিছিলে সেইটো কাৰণে তেওঁ অভিযুক্ত হ'ব, তেওঁক পুলিচৰ হাতত গতাই দিয়া হ'ব, তেওঁ 6 মাহ জেইল বা 1000 টকা ফাইন, বা 6 মাহ জেইল 1000 টকা ফাইন দুয়োটাই হ'ব পাৰে। হয় 6 মাহ জেইল হ'ব, নহয় 1000 টকা ফাইন হ'ব, নহয় 6 মাহ জেইল আৰু 1000 টকা ফাইন দুয়োটাই হ'ব পাৰে। গতিকে ভোট দিবলৈ গৈ 6 মাহ জেইলত থকাটো কিমান গুৰুতৰ কথা হ'ব। গতিকে পৰাপক্ষত টেষ্ট ভোট এৰায়ে চলে, কিন্তু অত্যন্ত যদি টেষ্ট ভোট কৰিব লগা হয় তেতিয়াহ'লে হয় ভোটাৰজন জেললৈ যাব লাগিব, নহয় যদিহে ভোটাৰজনৰ কথাটো শুদ্ধ, মেচিনে ভুল কৰিছে, তেতিয়াহ'লে সেইদিনাখনৰ কাৰণে নিৰ্বাচন সেইখিনিতে স্থগিত হ'ব। মেচিন বিসংগতি লগে লগে প্ৰিজাইডিঙে ছেক্টৰক জনাব, হয়তো তাত ৰিপুলৰ ব্যৱস্থা হ'ব, বা মানে নেক্সট যদি সেই মেচিনৰ ওপৰত বেছি ভোট হোৱা নাছিলে বা মেচিনে গুৰুতৰ বিসংগতি হৈছে, ছেক্টৰ অফিচাৰ বা ওপৰৰ ফালৰ পৰা এইটো এটা পৰামৰ্শ দিব, হয় নতুনকৈ মেচিন চেঞ্জ কৰিবলগীয়া হ'ব পাৰে, নহয় ৰিপুল হ'বলগীয়া হ'ব পাৰে। এতিয়া মই ক'ব বিচাৰিছোঁ যে টেষ্ট ভোট হ'লে কি কৰিব লাগিব, আমাৰ কথাটো সেইটো। যদিহে টেষ্ট ভোটত ব্যক্তিজন দোষী সাব্যস্ত হয়, কিন্তু তেওঁ টেষ্ট ভোট দিয়াৰ আগতে ডিক্লেৰেশ্যন আণ্ডাৰ ৰুল 49MA যিখন ফৰ্ম আছে তাতে কিন্তু তেওঁ চহী কৰিব লাগিব ভোটাৰজনে। আৰু সেই ফৰ্মখনত মানে এটা কথা উল্লেখ কৰি থৈছে যে এই যে কি ৰুলৰ অধীনত তেওঁ দোষী হ'ব,
তেওঁ যে 6 মাহ জেল বা 1000 টকা ফাইন এই কথাখিনি তেওঁ লিখা আছে ডিক্লেৰেশ্যন আণ্ডাৰ ৰুল 49MA আৰু প্ৰিজাইডিং অফিচাৰ ডায়েৰীৰ 174 পেজত সেই ডিক্লেৰেশ্যন ফৰ্মখন আপোনালোকে পাব তাতে তেওঁ সিগনেচাৰ কৰিব লাগিব নেম অফ ইলেক্টৰ ফাদাৰ মাদাৰ বা হাজবেণ্ড নেম তাৰ পাৰ্ট নং অফ ইলেক্টৰ ৰুল চিৰিয়েল নং অফ ইলেক্টৰল ইন দ্য পাৰ্ট তাৰপিছত চিৰিয়েল নং অফ ৰেজিষ্টাৰ ইন ভোটাৰ্ছ ফৰ্ম 17A মানে পুলিং যিজন ছেকেণ্ড পুলিং অফিচাৰজনৰ ওচৰত যিখন 17A থাকে তাৰ চিৰিয়েল নম্বৰটো লিখিব লাগিব এই গোটেই কথাখিনি তেওঁ সেই ডিক্লেৰেশ্যন ফৰ্মত লিখিব লাগিব ঠিক আছে তাৰপিছত যদিহে টেষ্ট ভোট হয় এটা হ'লে আৰু এটা কাম বাঢ়িব সেইটো হ'ল প্ৰিজাইডিং অফিচাৰে যি ফৰ্ম 17C পূৰাব লাগে ফৰ্ম 17C খন হৈছে একাউণ্টছ অফ ভোটছ মানে ভোটৰ তথ্য পাতিবিলাক লিখা থাকে তাতে মানে হিচাপখিনি গতিকে ফৰ্ম 17Cৰ 5 নম্বৰ কলমত কিন্তু সেইটো ভৰাব লাগিব 5 নম্বৰ কলমটোত কি আছে 17C যে টেষ্ট ভোটছ ৰেকৰ্ডেড আণ্ডাৰ ৰুল 49MA দি ৰিকুৱাৰ্ড টু বি ডিডাক্টেড এতিয়া ইয়াতে A B দুটা পইণ্ট আছে ফৰ্ম 17C 5 নম্বৰ পইণ্টত এত আছে যে টোটেল নাম্বাৰ অফ টেষ্ট ভোট ফৰ দ্য টু বি ডিডাক্টেড কিমানটা টোটেল টেষ্ট ভোট হৈছিলে সেই কথাটো লিখিব লাগিব আৰু ফৰ্ম 17A মতে মানে ছেকেণ্ড পুলিং অফিচাৰজনৰ ওচৰত থকা ফৰ্ম 17A মতে চিৰিয়েল নম্বৰটো কাষতে উল্লেখ কৰিব লাগিব তাৰপিছত কেণ্ডিডেটছ ফৰ হোম টেষ্ট ভোট কাষ্ট কোনজন কেণ্ডিডেটক তেওঁ টেষ্ট ভোটটো দিছিলে সেই কেণ্ডিডেটজনৰ নামটো লিখিব লাগিব তাৰপিছত চিৰিয়েল নম্বৰটো দিব লাগিব ঠিক আছে সেইকেইটা হ'ল ক'ত আছে ফৰ্ম 17C 5 নম্বৰ পইণ্টত আছে এইকেইটা কথা হ'ল গুৰুত্বপূৰ্ণ টেষ্ট ভোট হ'লে আৰু মই কথাকেইটা ক'লোৱে কিন্তু টেষ্ট ভোটৰ এটা কথা বৰ জানিবলগীয়া কথা যে যেতিয়া এজন ব্যক্তিয়ে ভোট প্ৰথমতে তেওঁ দিলে মানে তেওঁ ভোটটো দুবাৰ হ'বতো গতিকে তেওঁ প্ৰথম এবাৰ ভোট দিলে ভোট দিয়াৰ পিছত তেওঁ ক'লে যে এইটোতো মানে মই ভোট দিছিলোঁ এটা প্ৰতীকত এইটোতো ওলাইছে বেলেগ এটা প্ৰতীকত তেতিয়াতো তেওঁ পুনৰ দিব লাগিব পুনৰ দিবলৈ যাওঁতেতো এটা ভোট বাঢ়ি যাব মেচিনত সেইকাৰণে এই যিটো ফৰ্ম 17C 5 নম্বৰ পইণ্ট তাত সেই কথাটো লিখিব লাগিব কিন্তু টোটেলত সেইটো ডিডাক্ট কৰিবলগীয়া কথা নাই কাৰণ মেচিনৰ টোটেল হিচাপটোৰ পৰা সেইটো সংখ্যা বিয়োগ হয় সাধাৰণতে গতিকে পিছত মানে যিখন ফৰ্ম 17C ফিল আপ কৰিবলগীয়া হয় মেচিনৰ টোটেলটোৰ লগত এই টেষ্ট ভোটৰ হিচাপ নিকাচটো মিলাব নালাগে টেষ্ট ভোট হ'লেও নহ'লেও যোগ বা বিয়োগ কৰিব নালাগে বুজি পাইছে কিন্তু এটা কথা ঠিক যে কোনোবা এজনে টেষ্ট ভোট দিম বুলি যদি সিদ্ধান্ত কৰে তেতিয়াহ'লে তেওঁ পুনৰ 2 নম্বৰ পুলিং অফিচাৰজনৰ ওচৰত থকা যি ফৰ্ম 17A সেই 17A তেওঁৰ নামটো পুনৰ এণ্ট্ৰি কৰিব লাগিব আৰু তাতে যিটো ৰিমাৰ্কছ বুলি কলম লিখা থাকে সেই ৰিমাৰ্কছত টেষ্ট ভোট বুলি লিখিব লাগিব আৰু সেই যিজনে টেষ্ট ভোট দিব তেওঁ সেই ৰিমাৰ্কছত টেষ্ট ভোট বুলি লিখাৰ উপৰিও তেওঁ যিটো মানে সহি কৰিবলগীয়া জেগা থাকে তেওঁ সিগনেচাৰ কৰিব লাগিব মানে এনেকৈ টিপ সহি মাৰিলে নহ'ব সিগনেচাৰ কৰিব লাগিব আৰু টেষ্ট ভোট যে লৈছে সেইটো জেগাটো পাৰিলে সিগনেচাৰটো কৰিব পাৰিলে সাক্ষী এজনৰ পুলিং এজেণ্ট এজনৰ মানে দুই এজনৰ তাতে কাষতে সহিটো লৈ থ'ব প্ৰমাণ হিচাপে তাৰপিছত টেষ্ট ভোট হ'লে কি হ'ব সকলোৰে উপস্থিতিত ভোট দিব লাগিব আগতে ভোট দিছিলে অকলে পিছত টেষ্ট ভোটটো দিওঁতে মানে সকলোৰে উপস্থিতি দিব ঠিক আছে তাৰপিছত মনত ৰাখিবলগীয়া এটা কথা কি যে টেষ্ট ভোটটো দিয়াৰ লগে লগে EVM মেচিনত যিমান ভোট হ'ব লাগিছিলে সেই টেষ্ট ভোট যেনিবা দুটা হ'ল দুজন কেণ্ডিডেটে দুটা টেষ্ট ভোট দিলে গতিকে তেওঁলোকে এবাৰতো দিছিলে তেওঁলোকৰতো দুবাৰ হ'ব সেই যিটো টেষ্ট ভোট হয় মানে পিছত হিচাপ কৰোঁতে কি হয় এই EVM কণ্ট্ৰল ইউনিটৰ যিটো টোটেল ভোট সেই টোটেল ভোটটোৰ পৰা পিছত বিয়োগ দিয়ে এইটো কাউণ্টিঙৰ সময়ত বিয়োগ দিয়ে গতিকে আগতীয়াকৈ 17Cত টেষ্ট ভোটটো যোগ বিয়োগ কৰিব নালাগে কিন্তু যদিহে টেষ্ট ভোট হয় এইখিনি এটা গুৰুত্বপূৰ্ণ কথা তেতিয়া 1 নম্বৰ পুলিং অফিচাৰজনৰ লগত 2 নম্বৰ পুলিং অফিচাৰজনৰ ডাটাটো বেলেগ হ'ব মানে 1 নম্বৰ পুলিং অফিচাৰজনে যদিহে পাইছে যে এতিয়ালৈকে ভোট মেল ফিমেল গোটাই 800 যদি দুটা টেষ্ট ভোট হয় তেতিয়া 2 নম্বৰ পুলিং অফিচাৰজনে 17A ফৰ্মখনত পাব 802টা বুজি পাইছে কথাটো 1 নম্বৰ পুলিং অফিচাৰজনৰ যিখন মানে ইলেক্টৰেল থাকিব মাৰ্ক কপি অফ ইলেক্টৰেল তাত যদি তেওঁ হিচাপ কৰি পেলাই যেটো মেল ফিমেল টেলিচিট কৰিয়ে থব গতিকে তেওঁ যদি কয় যে ইয়াত 800হে ভোট পুল হৈছে কিন্তু দ্বিতীয় যিজন সেকেন্ড পুলিং অফিচাৰ হেজনৰ ওচৰত কিন্তু সংখ্যাটো বাঢ়িব মানে ধৰি লওক দুটা যদি টেষ্ট ভোট হয় প্ৰথম পুলিং অফিচাৰজনৰ ওচৰত 800 থাকিলে দ্বিতীয়জনৰ ওচৰত কিমান হ'ব 802টা কেনেকৈ হ'ল এই যে টেষ্ট ভোট দিব লগা মানুহ দুজন সেই ব্যক্তি দুজনে পুনৰ যেহেতু 2 নম্বৰ পুলিং অফিচাৰজনৰ ওচৰত থকা 17A মানে ৰেজিষ্টাৰ অফ ভোটাৰ্ছত যেহেতু নামটো আকৌ ভৰাব গতিকে দুটা বাঢ়ি যাব বুজি পাইছে সাধাৰণতে টেষ্ট ভোট যদি নহয়
তেতিয়া 1 নম্বৰ পুলিং অফিচাৰজনৰ লগত 2 নম্বৰ পুলিং অফিচাৰজনৰ ডাটাখিনি মিলি থাকিব কিন্তু যদি টেষ্ট ভোট হয় তেতিয়া নিমিলে বুজি পালে কথাটো আৰু প্ৰিজাইডিং অফিচাৰে যি 17C একাউণ্টছ অফ ভোটছ ৰেকৰ্ড কৰিব লাগে সেইখনত কিন্তু টেষ্ট ভোটটো 5 নম্বৰ কলমত লিখিব লাগিব মই কোৱাৰ দৰে আৰু 6 নম্বৰ পইণ্টত যেটো লিখা আছে টোটাল নাম্বাৰ অফ ভোটছ ৰেকৰ্ডেড এজ পাৰ ভোটিং মেচিনত টোটাল যেটো ওলাই হেতুহে তাতে লিখিব লাগিব বুজি পাইছে তাত টেষ্ট ভোটটো যোগ কৰিব নালাগে মই ভাবিছো আপোনালোকে টেষ্ট ভোটৰ সম্পৰ্কে যিমানবোৰ জানিবলগীয়া কথা গোটেই কথাখিনি খুধনি মৰিছে এতিয়া আৰু পৰাপক্ষত ভোটিং মানে গোটেই প্ৰক্ৰিয়াটোত টেষ্ট ভোট হ'বলৈ নিদিব হেতু হোৱা মানে এখিনি কামো বাহিলে আৰু জেল জৰিমনাৰ কথাও আছে আৰু অত্যন্ত টেষ্ট ভোট হ'ব লগা যদি হয় এখিনি কাম কিন্তু কৰিব লাগিব নিশ্চয় বুজি পাইছে আৰু নিৰ্বাচনৰ সম্পৰ্কত আৰু কেইটামান ভিডিঅ' মই প্ৰস্তুত কৰিম আপোনালোকে কি ধৰণৰ ভিডিঅ' বিচাৰে কমেন্ট সেকশনত লিখিব আৰু নিৰ্বাচনৰ লগত জড়িত কেইবাটাও গুৰুত্বপূৰ্ণ ভিডিঅ' মই ইতিমধ্যে আপলোড কৰিছো আপোনালোকে সেই ভিডিঅ'সমূহৰ লিংক এইটো ভিডিঅ' ডেসক্ৰিপচনত দি থৈছো চাই ল'ব আৰু এটা কথা মনত ৰাখিব যে প্ৰিজাইডিং অফিচাৰ সকলে অকল প্ৰিজাইডিং অফিচাৰৰ ডিউটিখিনি জানিব লাগিব হেতু নহয় ফাৰ্স্ট পুলিং সেকেন্ড পুলিং থাৰ্ড পুলিং সকলোৱে ডিউটিখিনি জানিব লাগিব আৰু তেনেকৈ পুলিং অফিচাৰ সকলো গুটেই কথাখিনি মানে প্ৰথম জনে দ্বিতীয় তৃতীয় জনৰ কথাও জানক সেকেন্ড পুলিং অফিচাৰে প্ৰথম তৃতীয় জনৰ কথাও জানক আৰু থাৰ্ড পুলিং অফিচাৰজনে প্ৰথম আৰু দ্বিতীয় খিনিও জানাটো খুবেই প্ৰয়োজন কাৰণ এই কথাখিনি জানিলে ভোট চেণ্টাৰত মানে যথেষ্ট সুবিধা হ'ব হঠাৎ কোনোবা এজনৰ কাম কৰি সহায় কৰিবলগীয়া হ'ব পাৰে আৰু প্ৰিজাইডিং অফিচাৰজনে পুলিং অফিচাৰ তিনিওজনৰ ডিউটিখিনি ভাল ধৰণে খৰচি মাৰি জনাটো অতিকে প্ৰয়োজন কাৰণ প্ৰিজাইডিং অফিচাৰে প্ৰত্যেকৰ কামটো নিখুঁতভাৱে জানিব লাগিব তেতিয়াহে সুকলমে এই গোটেই প্ৰক্ৰিয়াটো সমাপন হ'ব এইখিনি কথা কৈ সামৰিছো ভিডিঅ'টো ভাল পালে লাইক কৰিব আৰু যদিহে চেনেলটো আপুনি সাবস্ক্ৰাইব কৰা নাই আগতে তেতিয়া জল সাবস্ক্ৰাইব কৰিব আৰু বেল আইকনৰ অল নটিফিকেশনটো আপুনি অন কৰি ৰাখিব তেতিয়া মই ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে পাবলৈ সক্ষম হ'ব ধন্যবাদ জয় আসম